পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ অধীনত মাজুলীৰ বিভিন্ন পঞ্চায়তত কাৰ্যালয় নিৰ্মাণৰ বাবে গৃহ আহিছিল, আবণ্টন হৈছিল 2020-21 বৰ্ষত। আৰু বৰ্তমান সময়ত দেখুৱাইছোঁ যে পকাজোৰা পঞ্চায়তৰ চৌহদত যি কাৰ্যালয় নিৰ্মাণ হৈ আছিল, সেই নিৰ্মীয়মান কাৰ্যালয় আধৰুৱাকৈ এৰি বৰ্তমান এনেদৰেই পেলাই থোৱা হৈছে। আৰু 2020-21 বৰ্ষতে আৰম্ভ কৰা এই কাৰ্যালয় বৰ্তমান এনে পৰিত্যক্ত অৱস্থা আৰু অৰ্ধনিৰ্মিত কৰি আচলতে এনেদৰে এৰি থৈ গুচি গ'ল যি ঠিকাদাৰ কোম্পানী। আৰু বৰ্তমান সময়ত এই অনিয়মক লৈ ৰাইজৰ মাজত প্ৰতিক্ৰিয়া হৈছে। ৰাইজে এই ঠিকাদাৰৰ এনেধৰণৰ মইমতালিক লৈ প্ৰশ্ন উত্থাপন কৰিছে যে মাজুলীৰ যি উন্নয়নমূলক আঁচনি, সেই আঁচনিসমূহ আচলতে কেনেদৰে ৰূপায়ণ হৈছে তাক লৈ বৰ্তমান সময়ত প্ৰশ্ন উত্থাপন হৈছে। যিহেতু 2021 বৰ্ষতে এই ভৱন নিৰ্মাণ কৰিবলৈ আৰম্ভ কৰা হৈছিল আৰু বৰ্তমান সময়ত দেখিবলৈ পোৱা গৈছে যে চাৰিওকাষে বনৰীয়া গছ লতাৰে আৱৰি ধৰিছে এই গৃহসমূহ। তিনিটাকৈ নতুন কাৰ্যালয় নিৰ্মাণ কৰিবৰ কাৰণে মাজুলী জিলাত পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ অধীনত তিনিটাকৈ গৃহ আবণ্টন হৈছিল, কিন্তু বৰ্তমান সময়ত পকাজোৰা পঞ্চায়তৰ এই নিৰ্মীয়মান গৃহটো দেখিলে অনুমান কৰিব পাৰি, বাকী যি নিৰ্মীয়মান গৃহসমূহৰ অৱস্থা অনুমান কৰিব পাৰি। বিভিন্নজন ব্যক্তি আছে, মই মন্তব্য ল'ম, আচলতে যথেষ্ট অনিয়ম হোৱা দেখিবলৈ পোৱা গৈছে। অৰ্ধনিৰ্মিতকৈ এনেদৰে এই গৃহটো আধাকৈ নিৰ্মাণ কৰিয়ে ঠিকাদাৰ কোম্পানী আঁতৰি গ'ল। আৰু বৰ্তমান সময়ত 2020-21 বৰ্ষৰ পৰা এক দীঘলীয়া সময় এনেদৰে বৰ্তমান সময় গৃহটো পৰি আছে। নিশ্চিতভাৱে 2020-21 বৰ্ষতে মাজুলীৰ পঞ্চায়তৰ পাঁচটা পঞ্চায়তলৈ এনেকুৱা আপোনাৰ কাৰ্যালয় আহিছিলে আৰু এই কামটো যিজন ঠিকাদাৰে কৰিছিলে তেখেতে মাজুলীৰ তিনিটা পঞ্চায়তৰ কাৰ্যালয় ঘৰ বনাবলৈ তেখেতে হাতত লৈছিলে। এটা হ'ল আপোনাৰ পকাজোৰা পঞ্চায়ত, চেৰপাই পঞ্চায়ত আৰু ৰাওনাপাৰ পঞ্চায়ত। কিন্তু 2020-21 বৰ্ষতে আৰম্ভ হৈ কাম এই 2024 বৰ্ষৰ শেষৰ ফাললৈকে কিন্তু সম্পূৰ্ণ হৈ উঠা দেখা নগ'ল। আমি সংবাদ মাধ্যমৰ জৰিয়তে জিলা প্ৰশাসনক আমি সকীয়াই দিছোঁ, যিজন ঠিকাদাৰ যিসকল এই কামৰ লগত জড়িত হৈ আছে তেওঁলোকৰ ওপৰত কঠোৰ ব্যৱস্থা ল'ব লাগে। আৰু আমি সংবাদ মাধ্যমৰ জৰিয়তে ঠিকাদাৰজনকো আমি সকীয়াই দিছোঁ, যদি তেখেতে ডেৰ মাহৰ ভিতৰত যদি তেওঁ যিখিনি ঘৰৰ কাম তেওঁ হাতত লৈছিলে তেওঁ যদি এই ঘৰখিনি যদি সম্পূৰ্ণৰূপে নিৰ্মাণ নকৰে তেনেহ'লে কিন্তু ছাত্ৰ সন্থাই অন্যান্যত আমি তেখেতৰ বিৰুদ্ধে প্ৰতিবাদী কাৰ্যসূচী আমি হাতত ল'ম। ঠিকাদাৰজনৰ নাম কি আৰু তেখেতে জানিব পৰা মতে তেখেতে ইয়াৰ নিৰ্মাণৰ পইচাও উলিয়াই লৈ গৈছে? নিশ্চিতভাৱে ঠিকাদাৰজনৰ নাম হৈছে বিপিন ফুকন। তেখেতৰ ঘৰ আমি জানিব পৰা মতে দেৰগাঁৱত আৰু তেখেতে তিনিটা ঘৰৰ প্ৰায় 45 লাখমান টকাৰ বিল তেওঁ এতিয়া ইতিমধ্যে উলিয়াই লৈ গৈছে। কিন্তু বাকী ঘৰখিনি তেখেতে সম্পূৰ্ণ নকৰাকৈ তেওঁ মানে মাজুলীৰ পৰা আচলতে পলাতক বুলি আমি ক'বলৈ পলায়ন কৰিছে তেখেতে। আচলতে এইবিলাক ঘৰ কাৰ্যালয় ঘৰ হিচাপে বৰ্তমান সময়ত থকা নাই, এতিয়া এই ঘৰটো ভূত বাংলালৈ পৰিণত হৈছে। আপোনালোকে দেখিবলৈ পাইছে গছ লতা বন ইয়াৰ মাজত গজি উঠিছে। আপোনাৰ ইয়ালৈ যিখিনি কেঁচি আহিছিলে কেঁচিখিনিও এতিয়া আপোনাৰ ইয়াত লগাব পৰা অৱস্থান নাই, এইখিনি আমাৰ ভগা চিকা বেপাৰীক বিকিবলগীয়াহে কেঁচি হৈ আছে। আমি সেইকাৰণে সকীয়াই দিছোঁ সোনকালে কামখিনি তেওঁলোকে কৰি সম্পূৰ্ণ কৰিব লাগে। ৰাইজৰ সম্পত্তিক লৈ এনেদৰে হেতালি খেলা কাৰ্য কোনো কাৰণতে আমি মানি নলওঁ। নিশ্চিতভাৱে চৰকাৰে আঁচনি দিছে, কিন্তু ঠিকাদাৰে কেনেদৰে আচলতে এই আঁচনিসমূহ ৰূপায়ণ কৰিছে সেয়া দেখিলে বৰ্তমান সময়ত অনুমান কৰিব পাৰি। আৰু ইয়াৰ লগতে মাজুলী জিলা প্ৰশাসন হওক বা বিভাগ হওক, এই ঠিকাদাৰ পক্ষক আচলতে নাকি লগাবলৈ বৰ্তমানো সক্ষম হোৱা নাই। আৰু প্ৰশ্ন উত্থাপন হৈছে, ৰাইজে অভিযোগ কৰিছে যে এই যি আধৰুৱাকৈ থকা এইসমূহ কাম সম্পূৰ্ণ কৰি তুলিব লাগে আৰু অতি শীঘ্ৰেই আচলতে এই কামসমূহ সম্পূৰ্ণ কৰি উঠিব লাগে। মাজুলীৰ তিনিটাকৈ কাৰ্যালয় গাঁও পঞ্চায়তসমূহ নিৰ্মাণ কৰিবৰ কাৰণে আহিছিল আৰু বৰ্তমান এয়া পকাজোৰা গাঁও পঞ্চায়তৰ দৃশ্য। যথেষ্ট মইমতালিৰে আচলতে ঠিকাদাৰসমূহে বৰ্তমান কাম কৰিবলৈ লোৱা দেখা পোৱা গৈছে আৰু এতিয়া আচলতে ঠিকাদাৰে বৰ্তমান সময়ত নিজৰ খেয়াল খুচি মতেহে কাম কৰে। নিশ্চিতভাৱে আপুনি, মই আৰু আমি সাংবাদিকসকলে আজি আচলতে যি মাজুলীৰ উন্নয়ন, যিসমূহ উন্নয়ন স্থবিৰ হৈ পৰিছে তাৰ এক অনুসন্ধানত আহিছিলোঁ আৰু আমি পঞ্চায়তে গৈ পকাজোৰা পঞ্চায়তত আমি আহিছিলোঁ আৰু ইয়াৰ যিটো মূল কাৰ্যালয় অৰ্থাৎ ভৱন নিৰ্মাণৰ বাবে 2020-21 চনতে আচলতে ইয়াক এজন ঠিকাদাৰক দায়িত্ব দিছিলে। কিন্তু এটা কথা আমি সকলোৱে জনা উচিত যে এজন ঠিকাদাৰক যেতিয়া কাম দিয়ে এটা নিৰ্দিষ্ট সময়সীমা থাকে আৰু সেই নিৰ্দিষ্ট সময়সীমাৰ ভিতৰত কামটো কৰি শেষ কৰি দিব লাগে। কিন্তু মাজুলীত এনে একাংশ ঠিকাদাৰ আছে আচলতে বছৰ বছৰ পাৰ হৈ যায় সেই কাম আগবঢ়াব নোৱাৰে বা ইয়াৰ পৰা আঁতৰি যায়। কিন্তু এতিয়া যিজন ঠিকাদাৰ
আছে তেওঁ আসলে বহু দিনৰ পৰা ইয়াৰ পৰা অন্তৰ্ধান হৈ আছে। তেওঁক এতিয়া বিচাৰি পঞ্চায়ত সচিব, পঞ্চায়ত প্ৰতিনিধি অৰ্থাৎ জিলা পৰিষদ সকলোৱে হাবাথুৰি খাইছে। আৰু এনেদৰে আসলে মাজুলীৰ বিভিন্ন ঠাইত আসলে উন্নয়ন স্থবিৰ হৈ পৰিছে এনেবোৰ ধুৰন্ধৰ ঠিকাদাৰৰ কাৰণে। আৰু এনেবোৰ ঠিকাদাৰক অতি শীঘ্ৰে নিয়ন্ত্ৰণ কৰিব লাগে, ইয়াৰ বাবে জিলা প্ৰশাসন আছে। আৰু আজিৰ তাৰিখত আপুনি যদি চাই জিলা প্ৰশাসন এক প্ৰকাৰ যি জিলাখন জিলা প্ৰশাসনৰ যিটো যন্ত্ৰ আছিলে সেই যন্ত্ৰ একেবাৰে ঢিলা হৈ পৰিছে। তেওঁলোকৰ সোপা ঢলা নীতিৰ বাবে এনেদৰে আচলতে ঠিকাদাৰে অংগুষ্ঠ প্ৰদৰ্শন কৰি মাজুলী দুৰ্নীতি সংঘটিত কৰিবলৈ কৰি আহিছে। আৰু এই ক্ষেত্ৰত এতিয়া ৰাইজ আচলতে ওলাই আহিছে, সকলো ৰাইজে ইয়াৰ ন্যায় বিচাৰিছে যে শীঘ্ৰে যিহেতু টকা অনুমোদন দিয়া আছে ঘৰটো যাতে শীঘ্ৰে নিৰ্মাণ কৰি দিব লাগে। নিশ্চিতভাৱে আচলতে জিলা প্ৰশাসনৰ সৰলতাৰ সুযোগ লৈ বৰ্তমান সময়ত ঠিকাদাৰে বিধ্বংসূত্ৰ দেখুৱাই এনেদৰেই মাজুলীৰ যিসমূহ উন্নয়নমূলক আঁচনি সেইসমূহ আচলতে এক প্ৰকাৰ ধোঁৱাচাঙত তুলিছে বুলি ক'ব লাগিব। আৰু বৰ্তমান সময়ত এয়া এক দৃশ্য মাথোঁ এটা আঁচনিৰ, তেনেদৰে বহু আঁচনি উন্নয়নমূলক আঁচনি বৰ্তমান সময়ত এনেদৰে পৰি ৰৈছে, আধৰুৱা হৈ ৰৈছে। আৰু যি বৰ্তমান সময়ত জিলা প্ৰশাসনেই হওক বা বিভাগেই হওক সেইসমূহ কিন্তু ঠিকাদাৰক নাকি লগাবলৈ সক্ষম হোৱা নাই। আৰু ইয়াৰ পাছত ৰাইজে অভিযোগৰ ওপৰত অভিযোগ কৰি আছে, ৰাইজৰ অভিযোগকো কোনো কাণসাৰ দিয়া নাই। গতিকে এইসমূহ কেনেদৰে আচলতে সমাধান কৰিব বা এইসমূহ আধৰুৱা হৈ থকা কাম কেনেদৰে সম্পূৰ্ণ হ'ব সেয়া পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব।